আমাৰ ৰাস্তাৰ ডাম্পাৰ না চলিব, আমাৰ ৰাস্তাৰ ডাম্পাৰ না চলিব। একচুৱেলি ক'ব লাগিব যে আমি যোৱা 23 তাৰিখে ৰাতি 4টা ডাম্পাৰ ধৰি আমি বন বিভাগক গতাই দিলোঁ, পুলিচ প্ৰশাসনক জনালোঁ, কিন্তু বৰ্তমানলৈকে পুলিচ প্ৰশাসনে কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ ফলত আমাৰ এইটো ৰাস্তাৰে যিটো ডাম্পাৰ চলিছে আমি অতিষ্ঠ হৈ গৈছোঁ ডাম্পাৰ চলাচলত। গতিকে এই ডাম্পাৰ চলাচল কৰিয়ে আমাৰ এই সেই ৰাস্তা 35 বছৰ পুৰণি ৰাস্তা আমাৰ ভাঙি চুৰি চুৰমাৰ কৰি দিছে ৰাস্তাটো। এইখন ৰাস্তাত এম্বুলেঞ্চ আহিব পৰা নাই, গতিকে আমি ৰাইজে আকৌ এবাৰ আজিও গাড়ী ধৰিছোঁ, আজিও আমি গোৱালপাৰা DTO অফিচত খবৰ দিছোঁ, তেওঁলোকে আহি আছে, পুলিচ প্ৰশাসন আছে। ৰাইজ পুলিচ প্ৰশাসনৰ লগত ৰাইজে পুলিচ প্ৰশাসনে ৰাইজৰ লগত থাকিব লাগে, কিন্তু আমি দেখিবলৈ পাইছোঁ যে প্ৰশাসনৰ তৰফৰ পৰা কোনো ফল আমি পোৱা নাই। আজিও আমি 4খনকৈ গাড়ী আটক কৰিবলৈ সক্ষম হৈছোঁ, আমি বিভাগীয় কৰ্তৃপক্ষক খবৰ দিছোঁ, তেওঁলোকে আহি আছে। আমি কৰজোৰে অনুৰোধ জনাব বিচাৰিছোঁ প্ৰশাসনক যে একচুৱেলি প্ৰশাসনে আমাৰ পক্ষত থাকি ৰাস্তাখন সেই 35 বছৰ আগৰ দৰে এই জঘন্য ৰাস্তা মানে সেই ভাঙাচোৰা ৰাস্তা কি যাতে নহয়। কি আনে গাড়ী? সব ডাম্পাৰ আনে, বালা আনে 40-50 টনকৈ বালা আনে, চিপছ কঢ়িয়াই লৈ যায়, 40-50 টনকৈ চিপছ কঢ়িয়াই লৈ যায়, 10 চকীয়া 12 চকীয়া মানে গাড়ী, মানে এনেকুৱা গাড়ী দিনেৰে নিশাই চলিছে। আমাৰ ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰা হৈছে ডাম্পাৰৰ অত্যাচাৰত। আমি বাইক লৈ অহা যোৱা কৰোঁতে আমি ৰাস্তাৰ কাষত থিয় হৈ থাকিব লাগে, ডাম্পাৰক ছাইড দিব লাগে, ইমান দিনে নিশাই ডাম্পাৰ চলি থাকে। আমি অতিষ্ঠ হৈ গৈছোঁ ডাম্পাৰৰ যিটো চলাচল, মানে ডাম্পাৰ যিটো চলাচল কৰি আছে আমি ৰাইজে অতিষ্ঠ হৈছোঁ। আমি ৰাইজে ওলাই আহিছোঁ স্বতঃস্ফূৰ্তভাৱে, আমি ৰাইজ ওলাই আহিছোঁ, আমাৰ ৰাইজৰ মানে অসুবিধা, যাৰ কাৰণে প্ৰশাসনে ইয়াৰ পদক্ষেপ অতি শীঘ্ৰে গ্ৰহণ কৰিব লাগে। আৰু আজিৰ তাৰিখত এইটোও জনাই থওঁ যে বিভাগীয় কৰ্তৃপক্ষই যদি ইয়াৰ বিপৰীতে কোনো পদক্ষেপ গ্ৰহণ নকৰে, ইয়াৰ বিষয়ে অপ্ৰীতিকৰ ঘটনাৰ সৃষ্টি হ'লে বিভাগীয় কৰ্তৃপক্ষই দায়ী হ'ব বুলি আজি ৰাইজৰ তৰফৰ পৰা সকীয়াই দিছোঁ। অভাৰলোডিং ডাম্পাৰ, ডাম্পাৰ এটা ডাম্পাৰে 14 টন 13 টন 14 টন থাকে, সেই ডাম্পাৰখনত আৰু 40-50 টন বালু কঢ়িয়াই আনিলে সাধাৰণ মানুহ চলাচল অসুবিধা হৈছে। সাধাৰণ মানুহ চলাচল, আমি পিলপিলিত আমাৰ বাচ্চা স্কুলত যে যায়, স্কুলত যোৱাৰ অসুবিধা হৈছে, আমি ৰোগী হস্পিটেললৈ লৈ যোৱাত আমাৰ অসুবিধা হৈছে, আমি ৰাস্তা বাজাৰ ঘাটে যোৱাত আমাৰ অসুবিধা হৈছে। ডাম্পাৰৰ অত্যাচাৰত দিনে নিশাই ডাম্পাৰ চলি আছে, ডাম্পাৰ চলাচল কৰি আছে। আমাৰ অসম চৰকাৰে এটা SOP দিছে যে দিনত ডাম্পাৰ চলিব নোৱাৰে, তথাপি আমাৰ এই মেইন ৰাস্তাটোত দিনে নিশাই অভাৰ ডাম্পাৰ চলি আছে। এনেকুৱা চলি আছে আমি ঘৰৰ পৰা ওলাব নোৱাৰোঁ, বালি কঢ়িয়াই লয়, চিপছ কঢ়িয়াই লয়, আমাৰ খুবেই অসুবিধা হৈছে। সেইকাৰণে ডাম্পাৰখিনি বন্ধ হ'ব লাগে ৰাস্তাত, মানে চলাচল হয় ৰাস্তাত ছাত্ৰ ছাত্ৰী চলাচল মানে ৰাইজৰ অসুবিধা হৈছে। খালি ছাত্ৰ ছাত্ৰী নহয়, গোটেই ৰাইজৰে অসুবিধা হৈছে। এনেকুৱা চলে, দিনতো চলি থাকে, গোটেই দিনে চলে, ৰাতিও চলে। ইহঁতৰ কাৰণে আমি ঘৰত ঘুমাব নোৱাৰোঁ, ৰাস্তাৰ কিনাৰত ঘৰ, এনেকুৱা দপদপনি ডাম্পাৰৰ হৈছে। সেইকাৰণে ডাম্পাৰখিনি বন্ধ হ'ব লাগে। আমি অসম চৰকাৰৰ অনুৰোধ কৰিছোঁ এই ডাম্পাৰখিনি আমাক বন্ধ কৰি দিব লাগে। আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত। News 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Storeতো পাব এই News 18 এপ।